মা, তুমি আমার কিউ এনে কই কলা? ও মা, আমি আজি পুরো খাই লগত থাকিম। প্রথমতে দেউতাও গুছি গল, এতিয়া তুমিও গুছি গৈছা আমার পৰা। তুমি নহওয়াকে আমি কেনেকৈ ঘরখন চলাম, কেনেকৈ থাকিম মা? আমাক আজি পুরো কোনে সাধু কব, কোনে ভাত খুয়ে দিব? কেউ গুছি গলা মা, ঘুরি আহা তুমি। যদিও নাকান্দিবি, মই আছো নহয়, তহঁতৰ বা আছেতো। মই তহঁতক বেলেগত খুজি মাগি হলেও ডাঙৰ কৰিম, তহঁতে চিন্তা নকৰিবি। নালাগে বা, তুমি যি কৰা আমিও তাকে কৰিম। তুমি আমাৰ কাৰণে ইমান কষ্ট কৰিব নালাগে। তহঁতৰ কেইজনী ভাতকেইটামান খাই লওঁ বজা। বা, তুমি নাখালে আমিও নাখাওঁ, ব'লা না তুমিও। মোৰ ভোক লগা নাই অ, তহঁতৰ কেইজনীয়ে যাচোন। তুমি কিয় মিছা কথা কৈছা বা? তুমি ৰাতিপুৱাৰ পৰা একোৱেই খোৱা নাই, ব'লা। ভাত নাই হয় সেইকাৰণে তুমি তেনেকৈ কৈছা। আমি গোটেইকেইজনীয়ে এগাল এগাল খালেই পেট ভৰিব, ব'লা। নাখালেহে আমাৰ বেয়া লাগিব। আৰু আজি চাউলো আনিব লাগিব, ঘৰৰ শাককেইডাল আৰু নেমুকেইটা বেচিব যাব লাগিব। সেইকেইটা বেচি যিকেইটা টকা পাওঁ চাউলকেইটা আনিব লাগিব। হ'ব বা, আমিও যাম। ৰঞ্জিত বৰ্তাহঁতৰ ঘৰত বোলে কাজি নেমুৰ গছো আছে, সেয়াও কেইডালমান ৰুব লাগিব। খুজি পেলাই লগাব লাগিব কেইডালমান। আৰু কালিলৈ তহঁতৰ স্কুলতো নাম লগাই দিব লাগিব। তহঁতে মোক বেয়া নাপাবি, তহঁতৰ লগৰকেইজনী প্ৰাইভেট স্কুলত নাম লগাইছে, কিন্তু তহঁত দুজনীক মই চৰকাৰী স্কুলতে দিব লাগিব। একো নহয় বা, ভালকৈ পঢ়িলে চৰকাৰী স্কুলৰ পৰাও এজন ভাল মানুহ হ'ব পাৰি। তহঁতে যে মোৰ লগত সদায় থাকিবি এনেকৈ, সদায় থাকিম বা। তুমি চাবাচোন, ভগৱানে আমাক চাই আছে, ভগৱানে আমাক নিশ্চয় ভাল কৰিব। তাকেও খুৰী, অ খুৰী, খুৰী অ, কি হ'ল কচোন? খুৰী, তুমি ভালে আছা? অ আছো, মই এতিয়া বেলেগ এটা কাম কৰি আছো, তহঁতে যাচোন ইয়াৰ পৰা। শুনাচোন খুৰী, আমাৰ ঘৰত আজি চাউলে নাই, মই চাউল কেইটামান দিয়াচোন। ভিক্ষাৰী জাত খুজিবলৈ আহিছে, যাই ইয়াৰ পৰা। মই তহঁতক একো চাউল তাউল দিব নোৱাৰো। মাৰে মৰাৰ আগতে 20,000 টকা লৈ থৈ গৈছিলে, সিহঁতে এটকাও নিদিয়াকে মৰি গ'ল। খুৰী, তুমি নো মাৰ বিষয়ে কিয় তেনেকৈ কৈছা? কিয় ক'ব নালাগিছিল নেকি? মোৰ কি সেইকেইটা পইচা এনেই আহে? তহঁতে কাম কৰি হলেও মোক সেইকেইটা পইচা উলিয়াই দি থৈ যাবি। খুৰী, আমাৰ বৰ ভোক লাগিছে, কিবা এটা দিয়াচোন খাবলে। মই তহঁতক একো দিব নোৱাৰো, যা ইয়াৰ পৰা বুলি কৈছো, নহলে চুলিত ধৰি পাহি কৰি দিম। হ'ব খুৰী, নালাগে, আমি যাওঁ। কিবা খাবৰ কাৰণে দিব লাগে সিহঁতক, মই সকলোবোৰ যেন ফ্ৰীকেহে আনিছো। বা, আজি দেখোন বেলেগ দিনাৰ দিনা একো ইমান নেমু বেচাই যোৱা নাই। একো বেচা নগ'লে আমি ৰাতিলৈ চাউলকেইটা কেনেকৈ ঘৰলৈ লৈ যাম? আৰু মোৰ কলেজৰ এডমিশ্যনৰ ফিজো দিবলগীয়া আছিলে। কোনফালে কি কৰোঁ মানে মোৰ চিন্তাই লাগি থকা হৈছে। তই চিন্তা নকৰিবি ভণ্টি, কিবা এটা নহয় কিবা এটা হ'ব দে। চাৰিওফালে গোটেই ৰ'দটো খালি আছে, কোনো অহা নাই আজি আমাৰ ওচৰত, মানুহো বেছি নাই। আচলতে এনেকৈ ভাবিব নালাগে, আমি ভগৱানৰ ওপৰত বিশ্বাস ৰাখিব লাগে। ভগৱানে বিচাৰিলে আমাৰ বিক্ৰীটো দুগুণ বেছিকৈ হ'ব। ঠিকেই কৈছা তই, আমি বেলেগ বেলেগকৈ যাই নেমু বেচোঁ। ঠিক আছে বা, তই সেইফালে যাওঁ, মই এইফালে যাওঁ, তাই সিটো চাইডে যাওক। হ'ব দে, যা। হেল্ল' অ, আপোনাক কি লাগে, নেমু লাগিব নেকি? বহুত ভাল হয় নেমুকেইটা, লৈ চাওকচোন। পাৰিলে লৈ লওকচোন, মানে আজি আমাৰ বেচা কিনা ইমান হোৱা নাই, কম দামতে দিম। ৱাও, কি মস্ত ফিগাৰ! ইমান ধুনীয়া ছোৱালী কেইজনীয়ে এনেকৈ বাটে বাটে নেমু বেচি ফুৰিছে যে, এনেকুৱা ৰাস্তাত ইমান ধুনীয়া ধুনীয়া ছোৱালী, আৰু কি মস্ত! মানে আপুনি কি ক'ব বিচাৰিছে? আপুনি ইয়ালৈ নেমু কিনিবলৈ অহা নাই, আমাক চাবলৈ আহিছে? ঐ, তই মোৰ ওচৰলৈ কিয় আহিছ এনেকৈ হা? ভয় নকৰিবা ভণ্টি, মই তোমালোকক ভাল পাওঁ, তোমালোকৰ অনুৰাগী মই। প্লিজ আমাক যাবলৈ দিয়ক, ভগৱানৰ কাৰণে আঁতৰি যাওক ইয়াৰ পৰা। ইমান মৰম লগাও ছোৱালীজনী, এৰি দে বুলি কৈছো নহয় ভণ্টি, এৰি দে। তোমাকো ধৰিছো, ৱাও, ইমান ধুনীয়া! হেল্প মি, হেল্প মি, কোনোবাই আমাক বচাওক।
এনেকৈ কেনেকৈ যাবলৈ দিম হা? ইমান ধুনীয়া হ ছোৱালীকেইজনীক, এইখন ইমান ডাঙৰ গাড়ীলৈ কোন আহি নাপো? ঐ, তই ছোৱালীকেইজনীক এৰিছ নাই? দাদা প্লিজ আমাক বচাওক, এই গুণ্ডাটোৱে আমাক বহুত বেয়া চকুৰে চাইছে। হয়নে? তই যাবি নে ইয়াৰ পৰা? তই কোন হা? তই মোক ইয়াৰ পৰা যাবলৈ দিবলৈ? আৰু তই কোন হা? তোৰ সাহস কেনেকুৱা হ'ল মোৰ লগত এনেকৈ কথা পাতিব? আহ, তোৰ কেনেকৈ সাহস হ'ল হা এনেকুৱা এটা ৰাস্তাত এইকেইজনী ছোৱালীক এনেকুৱা ব্যৱহাৰ কৰিবলৈ? তই যাবি নে ইয়াৰ পৰা? মই ডি এছ পি প্ৰশান্ত বৰুৱাৰ পুত্ৰ অভিষেক বৰুৱা। মোক ক্ষমা কৰি দিয়ক, মোক ক্ষমা কৰি দিয়ক, মই আৰু এনেকুৱা কেতিয়াও নকৰোঁ। আপোনাক বহুত বহুত ধন্যবাদ। তোমালোকে ঠিকে আছা নহয়? হয় আছো দিয়ক দাদা, এইটো আহি বহুত প্ৰব্লেম কৰিছিলে আমাক, বাট আপুনি বচালে, তাৰ কাৰণে অশেষ ধন্যবাদ দাদা। একো নাই দিয়া, বাটত এনেকৈ প্ৰব্লেমত পৰিলে কোনে চাই থাকিব পাৰে বাৰু? দাদা আপুনি যদি নাহিলেহেঁতেন এই গুণ্ডাটোৱে আমাৰ লগত বহুত বেয়া কৰিলে হয়। তোমালোকে চিন্তা নকৰিবা, তোমালোকৰ লগত কোনেও একো কৰিব নোৱাৰে, কোনেও বেয়া কৰিব নোৱাৰে। আমাক সকলোকে বচোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ দাদা। এনেকৈ থেংক ইউ থেংক ইউ কৰি মোক ক্লাছ নিদিবা আৰু। হ'ব দিয়া, হ'ব দিয়া, মই যাওঁ। ঠিক আছে দাদা, আপুনি আমাৰ ওচৰলৈ ভগৱান হৈ আহিলে। নাই দিয়া, মই ভগৱান নহয়, মানুহহে। হ'ব দিয়া, মই যাওঁ। ঠিক আছে দাদা, দাদাজন বৰ ভাল মানুহ ন? দাদাজনৰ কাৰণেতো আমি আজি বাছিলোঁ। নালাগে, আমি অকলে অকলে নাযাওঁ, একেলগে যাম গোটেইকেইজনী। মোৰ মূৰটো কিয় ইমান ঘূৰাইছে? কি হৈছে মোৰ মূৰটো কিয় এনেকৈ ঘূৰাইছে বাৰু? বাহ, এইটো দেখোন সেইদিনা আমাক যে বচাইছিলে ল'ৰাজন, সেইজন। তাকেইতো, অথনিৰে পৰা পৰি আছে। আমি এখেতক সহায় কৰিবই লাগিব, কাৰণ এখেতৰ কাৰণে আমি সেইদিনা বাচিছোঁ। দাদা, অ দাদা, মোৰ মূৰটো বহুত ঘূৰাইছে অ, তোমালোকে। অ দাদা, আমি তাতে আছিলোঁ নেমু বিক্ৰী কৰি, আৰু দেখিলোঁ হঠাতে কোনোবা এজন ইয়াতে পৰিছে, সেইকাৰণে আমি দৌৰি আহিলোঁ আৰু দেখিলোঁ যে আপুনি। আমাৰ ঘৰ ওচৰতে আছে, বলক। নালাগে নেকি, মই ভাল পাম। নালাগে, আপুনি অকণমান সুস্থ হৈহে যলৈ যায় তলৈ যাব, আকৌ যদি কিবা ডাঙৰ হ'বলৈ পায় তেতিয়া আমাৰ ভাল নালাগিব নহয় দাদা? ৰাধিকাই ঠিকেই কৈছে, বলক। ঠিক আছে। আপুনি আমাক ইমান সহায় কৰিছে, আমিও আপোনাক সহায় কৰিবলৈ সুযোগকণ দিয়ক। কিন্তু আমাৰ ঘৰখন বহুত দুখীয়া দাদা, তাৰ কাৰণে আপুনি বেয়া নাপাব। নাই নাই, কিয় বেয়া পাওঁ বাৰু? বলক। দাদা অকণমান ভাল পাইছেনে? কিয় নাপাম আকৌ, তোমালোকে যিহে কেয়াৰ লৈছা। সঁচাকৈ মই যে কান্দি পেলাইছোঁ জানানে, মোৰ কোনো বা ভণ্টি নাই, কিন্তু আজি তোমালোকৰ মৰম পাই এনেকুৱা লাগিছে যেন তোমালোকেই মোৰ নিজৰ ভণ্টি। তোমালোকে যে এই সৰু ঘৰটোত থকা অসুবিধা নহয়নে? আৰু তোমালোকৰ মা ক'ত আছে? আমাৰ মা স্বৰ্গত আছে, আৰু এইটো ঘৰ সৰু নহয়, আমাৰ কাৰণে এইটোতো ৰাজমহল। দাদা এতিয়া কোৱাচোন, তুমি অকণমান গাটো ভাল পাইছানে? হ'ব দিয়া মোৰ মৰমৰ ভণ্টি, আৰু তোমালোকে মোক একো কেয়াৰ ল'ব নালাগে আৰু, মই ভাল পাইছোঁ দিয়া। সঁচাকৈ তোমালোকে মোক বহুত কেয়াৰ লৈছা, তাৰ কাৰণে তোমালোকক অশেষ ধন্যবাদ। আৰু মই তোমালোকক যেনেদৰে নিজৰ ভণ্টি বুলি ভাবিছোঁ, তোমালোকেও মোক নিজৰ দাদা বুলি ভাবিব পাৰিছানে? দাদা আমি কি তোমাক নিজৰ দাদা বুলি ভাবিব পাৰোঁনে? অ দাদা, পাৰোঁনে? এইটো জানো সুধিবলগীয়া কথা, তোমালোকে জানানে যেতিয়া মই তোমালোকক প্ৰথম লগ পাইছিলোঁ তেতিয়া কিবা নিজৰ নিজৰ এটা অনুভৱ হৈছিলে, আমাৰ মাজত তেজৰ সম্পৰ্ক নাথাকিব পাৰে, কিন্তু তোমালোক তিনিজনীকে মোৰ নিজৰ ভণ্টিৰ দৰে লাগে, মোৰ কোনোৱে নাই জানানে, কেৱল দেউতা আছে, দেউতাৰো মোলৈ টাইমেই নাই। এতিয়া তোমালোকে যেনেকৈ মোক কেয়াৰ লৈ আছা নহয়, এনেকুৱা লাগিছে যেন বহুত আপোন মানুহে মোক কিবা কেয়াৰ লৈ আছে, যাৰ কাৰণে মই সুস্থ হ'লোঁ। মোৰ কোনো বা ভণ্টি নাই, মই নাজানো ভণ্টি কেনেকুৱা হয়, কিন্তু তোমালোকে যি ভাবা ভাবা আৰু, মই কিন্তু তোমালোকক নিজৰ ভণ্টিৰ দৰে ভাবোঁ। তোমালোক তিনিওজনীয়ে মোৰ ভণ্টি হ'বানে? আমিতো তোমাক কেতিয়াবাই নিজৰ দাদা বুলি ভাবি আহিছোঁ, আমাৰো দাদা নাই অ'। আজিৰ পৰা তোমালোকে মোৰ ভণ্টি তিনিওজনীয়ে। তোমালোকে যদি কিবা প্ৰব্লেমত পৰা তেতিয়াহ'লে তোমালোকে মোক ফোন কৰি দিবা, মই অকলে অকলে থাকোঁ, তোমালোকে যদি বিচাৰা তোমালোকে আমাৰ ঘৰতে থাকিব পাৰিবা, ব'লা মোৰ লগত ব'লা। নালাগে দাদা, আমি এইটো ঘৰ এৰি থৈ যাব নোৱাৰোঁ, এইটো ঘৰ মাৰ শেষ চিন, গতিকে আমি মাৰ শেষ চিনটো এৰি থৈ যাব বিচৰা নাই, বিয়া হ'লে বাৰু বেলেগ কথা। অ দাদা, তুমি আমাৰ দাদা হৈছা, ইয়াতকৈ আৰু সুখৰ খবৰ একোৱেই নাই,
কিন্তু আমি এই ঘরটো এৰি থৈ যাব নোৱাৰো। এনেকৈ এৰি থৈ গলে মই আত্মাটোও শান্তি নাপাব নহয় দাদা। হ'ব দিয়া বাৰু, যদি এনেকুৱা কথা তেতিয়াহ'লে তোমালোকক মই ফোর্স নকৰোঁ। তোমালোকে যি ভাল দেখা তাকে কৰা। হ'ব দিয়া, এতিয়া মই যাওঁ, কিবা প্ৰব্লেম হ'লে মোক ক'বা। ঠিক আছে দিয়া। আজি আমাৰ বহুত ভাল লাগিছে, আজিৰ পৰা আমি দাদা এটা পালোঁ। তাকে ভণ্টি। ভণ্টি, অ ভণ্টি, ক'ত আছা, এফালে আহাচোন। দাদা তুমি আহিলা। অ ভণ্টি, ইয়াতে সকলোবোৰ বস্তু আছে, লৈ লোৱা। দালি চেনিৰ পৰা কাপোৰ কানিলৈকে সকলোবোৰ। আৰু যদি তোমালোকৰ কিবা অসুবিধা হয় মোক ক'বা, মই দিম। দাদা এইবোৰনো তুমি কিয় আনিব লাগে? একো নহয় দিয়া, নিজৰ দাদা বুলি ভাবি ভণ্টিলৈহে আনিছো। এতিয়া হ'ব দিয়া, আহা ভিতৰলৈ আহা, চাহ তাহ খাবা। ব'লা, আৰু বাহিৰত চাউলৰ পেন এটাও আছে, সেইটো আনি দিম বা। দাদা আহা, তুমি ভিতৰলৈ আহাচোন, আগতে কিবা এটা খাই ল'বা। ঠিক আছে, ব'লা। ৰাধিকা, ৰাধিকা, সুৰভি, কি হ'ল বা? মই অঞ্জলি খুৰীহঁতৰ ঘৰৰ পৰা আহোঁ। ৰাধিকাই ভাতকেইটা বনাবিচোন, মোৰ আহোঁতে অকণমান পলমো হ'ব পাৰে। মানে দৰ্জী দোকান এখনত মাতা কথা আছিলে যে, তাতে মানে চিলাই কৰা কাম কৰিম বুলি ভাবিছোঁ। তুমি আৰু কিমান কষ্ট কৰিবা বা? কষ্ট নকৰিলেনো পইচা ক'ৰ পৰা পাম কচোন? ভণ্টি, দাদা তুমি? মই আকৌ বিয়াৰ কাৰ্ড লৈ আহিছোঁ। বিয়াৰ কাৰ্ড তোমাৰ নেকি দাদা? মোৰ নহয় অ, তোমালোকৰ। আমাৰ? অ, তোমালোকৰ। চোৱাচোন ভণ্টি, ইয়াৰ কালাৰ আৰু আখৰবিলাক কেনেকুৱা লাগিছে, মই ভালকৈ কৰিব পাৰিছোঁ নে নাই, বনাব পাৰিছোঁ নে নাই নাজানো আৰু বিয়াৰ চিঠিবোৰ। ধুনীয়া বনাইছা দাদা, কিন্তু আমাৰ বিয়া কি কথা কৈছানো? অ, বিয়া তোমালোক তিনিওজনীৰে। আমাৰ তিনিওজনীৰে? মানে মানে কি দাদা? আরে ইমান চিন্তা করার প্রয়োজন নাই, তোমালোক তিনিওজনীয়ে মোৰ ভণ্টি, তোমালোকক ভাল এখন ঘৰলৈ উলিয়াই দিয়াটো মোৰ দায়িত্ব। আৰু যিকেইটা ল'ৰাক তোমালোকৰ কাৰণে মই পচন্দ কৰিছোঁ, সেইকেইটা ল'ৰা বহুত ভাল, আৰু সিহঁতৰ ঘৰখনো ভাল, আৰু সিহঁতকেইটা আমাৰ কোম্পানীত বেলেগ বেলেগ ডিপাৰ্টমেণ্টত মেনেজাৰৰ পষ্টত কাম কৰি আছে। মুঠতে কৈছোঁ নহয়, বহুত ভাল, তোমালোকৰ বহুত সুখ হ'ব, আৰু বহুত কষ্টও কৰে। সিহঁতে তোমালোকক বহুত ধ্যান ৰাখিব আৰু বহুত মৰমত ৰাখিব। তুমি ল'ৰাকেইটাক পচন্দ কৰিছা যেতিয়া ভাল ল'ৰাই হ'ব দাদা, আমি বিশ্বাস কৰিছোঁ। ঠিক আছে দিয়া, মই মোবাইলত সিহঁতৰ ফটো কেইখনো দি দিম, তোমালোকে পচন্দ কৰিবা, আৰু অহা সপ্তাহত বিয়া দাদা। আৰু শুনা, অলপ আগতে মানুহ এজন ইয়াৰ পৰা কিয় ওলাই গৈছে, কোন হয় তেখেত? দাদা এইবোৰ তুমি নালাগে শুনিব নেকি? কোৱাচোন কি হ'ল? সেইজন আমাৰ খুৰা। খুৰাই আমাক এই ঘৰটোৰ পৰা ওলাই যাবলৈ ভয় খুৱাইছে। আমি ভাবিলো তোমাক এইবোৰ টেনচন নিদিওঁ দাদা, খুৰাই আমাক বহুত ভয় খুৱাইছে দাদা, মাটি বাৰীবোৰ খুৰাৰ নামত কৰি দিব লাগে বোলে। ইমান দুখীয়া মানুহ থাকেনে? বাৰু বাদ দিয়া, এইবোৰ তোমালোকে চিন্তা কৰি নাথাকিবা, বিপদে আপদে সকলো সময়তে মই তোমালোকৰ লগত আছোঁ, একেবাৰে তোমালোকে চিন্তা নকৰিবা দাদা। অ ভণ্টি, তোমালোকেও মোক সহায় কৰিছা, সেইকাৰণে মই তোমালোকক সহায় কৰিছো, আৰু মোৰ কোনো ভণ্টি নাইও, সেইকাৰণে মই তোমালোকৰ সমস্ত দায়িত্ব লৈছো। থেংক ইউ দাদা, আজিলৈ আমি যিটো কথা ভবাই নাছিলো তুমি আমাৰ তিনিওজনীকে সেই দিনটো দেখাই দিছা, যিটো আমি ভবাই নাছিলো। তুমি আমাৰ জীৱনলৈ দাদা নহয় এজন ভগৱানৰ নিচিনাকৈ আহিছা। অ দাদা, আমি কেতিয়াও ভবা নাছিলো আমি যে এনেকৈ বেলেগত বিয়া হৈ যাব পাৰিম, আৰু আমাৰ দুজনী এডমিশ্যন যে চহৰৰ এখন ভাল কলেজত হ'ব মই কেতিয়াও কল্পনা কৰা নাছিলো দাদা। তোমালোক তিনিওজনী মোৰ জীৱনৰ কাৰণে আটাইতকৈ মূল্যৱান, ৰাকেশ, ঋতু আৰু অংকিত, মোৰ ভণ্টিকেইজনীক কিন্তু ভালকৈ ৰাখিবি দেই। হ'ব দাদা, ছাৰ আপোনাক বহুত বহুত ধন্যবাদ, আপুনি যে ইমান ধুনীয়া ছোৱালীকেইজনীক আমাৰ হাতত কটাই দিলে। এতিয়া তোমালোকে সিহঁতৰ কেইজনী গোটেই জীৱনটো ধুনীয়াকৈ ৰখাব লাগিব,
আপোনাক আমি প্ৰমিছ কৰিছোঁ ছাৰ, সিহঁতৰ কেইজনী আমাৰ পৰা একোৱে কষ্ট নাপায়। গুড। আৰু সুৰভি, জ্যোতি আৰু ৰাধিকা, তোমালোকে নাজানিবা তোমালোক তিনিওজনীকে পাই মই যে কিমান সুখী হৈছোঁ। তোমালোকে এই সকলোবোৰ ডিজাৰ্ভ কৰা, সেইকাৰণে তোমালোকে পাইছা। নাকান্দিবা ভণ্টি, মই তোমালোকৰ লগত সদায় আছোঁ। আমি যাওঁ দাদা, যোৱা। আজিহে মোৰ ভাল লাগিছে সিহঁতৰ কেইজনীক যে ভাল এখন এখন ঘৰলৈ উলিয়াই দিব পাৰিছোঁ।